Hahot Palabuson Dasok, Sabagisa Homohor, Malikor, Dalalai Adibaki National Party. Agontuk Nirbason, Bista Homosit Party, Prokakoribo, Adibaki National Party. Sastromikor, Piti Dutis, Nirbasoni, Bojoni, Parva, Palabuson Dasok, Hokioni, Adibasi National Party. Daltro Pizuk, Stromikor Mosuri, Tinifa Kanotoka, Pua, Kunu, Noti Gotika, Naibuliqua, Hanghot. পলাবলুসন দাসে সাহবাগিসার মালিক পক্ষৰ হৈ দালালি কৰিব বিচাৰিছে যিজন পলাবলুসন দাসে নিৰ্বাচনৰ পূৰ্বে সা শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰাৰ কথা কৈ নিৰ্বাচনত জয়ী হৈ সাংসদ হল সেইজন সাংসদে এতিয়া সাহবাগ শ্ৰমিক বিৰোধী নীতি অবলম্বন কৰি সাহবাগিসা মালিক পক্ষৰ হৈ দালালি আৰু সামসাগৰি কৰিছে বুলি কয় আদিবাসী নেচনেল পাৰ্টিয়ে বালিপৰা জনসাধাৰণ এখন সংবাদমেলত এই মন্তব্য কৰিছে দলটোৱে